গুড মৰ্নিং ফ্ৰেণ্ডছ, ৱেলকাম বেক টু আনাডাৰ ডেইলী ব্লগ অফ কিটাছিছ লাইফ ষ্টাইল। তো অফিচ যাবলৈ মই গা পা ধুই আহিলোঁ, ঠাণ্ডা লাগিছে বহুত, চুৱেটাৰটো পিন্ধি আছোঁ। এতিয়া দালি বনাওঁ, সেই এখেতৰ ষ্টাইলত টেংটেঙীয়া দালি বনাওঁ। আজি মানে ময়ে চব্জি বনাই ভাত চাত বনাই যাম বুলি ভাবিছোঁ। এইটো চব্জি বনাম, আপোনালোকে খাইনে বাৰু হাতী ভিকুৰী চব্জি বনাম আৰু বোলে ইহঁতে মোক ইনষ্ট্ৰাকশ্যনছ দিছে কি বনাব লাগে, কাৰণ ইহঁতৰ উইণ্টাৰ ব্ৰেক দিলে নহয়, খুব কথা পাতি পাতি গা ধুইছে, সোনকালে গাটো ধুবলৈ দিছোঁ। উইণ্টাৰ ব্ৰেক দিলে, মই আচলতে অলৰেডি গুৱাহাটীৰ পৰা ডিব্ৰুগড় অহা টিকেট কৰি দিলোঁ, তাৰপাছতহে গম পালোঁ যে উইণ্টাৰ ব্ৰেক, গম পাওঁ যে উইণ্টাৰ ব্ৰেক দিব, কিন্তু তাৰমানে মনলৈ অহা নাছিলে। আকৌ যেতিয়া গ্ৰুপত মেছেজটো দেখিলোঁ স্কুল গ্ৰুপত, তেতিয়াহে মনত পৰিলে অঁ উইণ্টাৰ ব্ৰেক। কিন্তু এতিয়া টিকেট কৰিলোঁ যেতিয়া, আৰু ফ্লাইটৰ টিকেটটোতো এনেই যাবলৈ দিব নোৱাৰি, আৰু বোলো অকণমান পঢ়া শুনা কৰকগৈ সেই বুলিয়ে ভাবি গুচি আহিলোঁ আৰু। আৰু বেঙেনাই সৈতে পুৰিবলৈ কৈছে, এইকেইদিন আইতাকৰ ঘৰত খুব খাই আহিলে। তো তেনেকৈ এতিয়া মই ভাত বনাওঁ, ভাত দালি ভাজি এনেকৈ আজি এতিয়া এসাঁজ নিৰামিষেই মই বনাওঁ। এইটো মোৰ দাইলটো ধোৱা হৈ গ'ল, দাইলটো মই এফালে পাতি দিওঁ এখনতে। তেন্তে প্ৰথমতে দালিটো পাতি দিওঁ, দেউতাকে বনোৱা নিচিনা দালি খাই বোলে, এখেতে এনেকৈ অপেনকৈ বনায় যে অকণমান ভাত মেলি মেলি দাইল যায় দাইলটো, পূৰা সিজিবলৈ নিদিয়ে। কাৰেণ্টেই নাই দেখোন, সেইকাৰণে চাগে এইখন বেয়া হৈ গ'ল যেন লাগিছে ইণ্ডাকশ্যনখন। গেছ এটা অৰ্ডাৰ কৰিব লাগে, মোৰ গেছটো বেয়া হৈ গৈছে, নতুন গেছ এটা অৰ্ডাৰ কৰিব লাগিব, এই মাহত অৰ্ডাৰ কৰিম বুলি ভাবিছোঁ। সদায় কিবা কিবি বস্তু কিনিলে তাৰমানে মাহৰ সেই দৰমহা হোৱা কিদিনতে অৰ্ডাৰ দি লওঁ আৰু মাহটোৰ কাৰণে, নহ'লে লাষ্টলৈ পইচা নোযোৰা হৈ যায়গৈ। তো সেয়া আৰু হেৰি, বহুতেই আচলতে এই লাষ্ট ভিডিঅ'বিলাকত আপোনালোক বহুতে বহুত মৰম দিছে, তাৰ বাবে অশেষ অশেষ ধন্যবাদ। আৰু হেৰি, আমাৰতো 10K হৈ গ'ল, 10K ফেমিলি হৈ গ'ল, আৰু তাৰ কাৰণে আকৌ এবাৰ সকলোকে মোৰ ফালৰ পৰা, আমাৰ হিটাছিছ লাইফ ষ্টাইলৰ পৰিয়ালৰ সকলোকে বহুত বহুত ধন্যবাদ। আপোনালোকৰ কাৰণে ইমানখিনি ধৰক আগবাঢ়িব পাৰিছোঁ, আৰু এনেকৈ আপোনালোকে ভিউজবিলাক পোৱাৰ লগে লগে, আপোনালোকৰ কমেণ্টছবিলাক পোৱাৰ লগে লগে আৰু অলপ ভিডিঅ' বনাবলৈ মটিভেট হৈ যাওঁ, ৰ'ব ইহঁতক মই গামোচাখন দি থৈ আহোঁ। আৰু মেক্সিমাম কমেণ্টছ আহিছে, আপোনালোক সকলোৱে মোৰ APSC প্ৰিপেৰেশ্যনৰ ওপৰত জানিব বিচাৰিছে, তো সেইটোৰ ওপৰত মই ভিডিঅ' বনাম ভাবিছোঁ। আপোনালোকে যেনেকৈ আমাৰ APSC UPSC জাৰ্ণিটো আমি দুইজনীয়ে বনাওঁতে ভাল পালে, তো তেনেকৈ ভণ্টি আহি আছে, তাই আহক আমি একেলগতে সেই টপিকটো কাভাৰ কৰি APSC প্ৰিপেৰেশ্যন বা UPSC প্ৰিপেৰেশ্যন তাই যি যেনেধৰণে কৰিছিলে সেই গোটেইখিনি কাভাৰ কৰি পিনি এটা ভিডিঅ' আনিবলৈ চেষ্টা কৰিম। আৰু আচলতে মইতো APSC ধৰক 2013 বেটছৰ আছিলোঁ, আৰু আমাৰ এক্সাম চাগে হৈছিলে আপোনাৰ 2009 চাগে আমাৰ এক্সামটো হৈছিলে, প্ৰিলিমছ চাগে। তাৰমানে আমি ফৰ্ম ফিল আপ কেতিয়া কৰিছিলোঁ আমি নিজেই পাহৰিয়ে গ'লোঁ তাৰমানে। তাৰপাছত প্ৰিলিমছ আহিলে, প্ৰিলিমছৰ পাছত মেইনছ হওঁতে হওঁতেও বহুত গেপ, আকৌ মেইনছৰ পাছত ভাইভা হওঁতে হওঁতেও বহুত গেপ, আৰু সেইটো সময়ত তাৰমানে ইমান ফ্ৰিকুৱেণ্টলি APSC এনেকৈ এডভাৰটাইজ অহাই নাছিলে। বহুত বছৰৰ মূৰে মূৰে APSC ধৰক এনেকৈ এডভাৰটাইজ আহে বা এক্সামবিলাক APSC কণ্ডাক্ট কৰে, কিন্তু মানে প্ৰত্যেকটো বছৰতে তাৰমানে আজিকালিৰ নিচিনাকৈ আগতে তেনেকৈ APSC এক্সাম কণ্ডাক্ট কৰা নাছিলে। আমাৰ এওঁলোকেতো গমেই নাপায় যে বেংকৰ এক্সামেই দিলে, আৰু মই বেংকত চাকৰি পাইছিলোঁ 2010 মই বেংকৰ চাকৰি পাইছিলোঁ, আৰু সেইটো সময়ৰ পৰা তাৰমানে চাকৰিবিলাক ওলাইছে আৰু। এতিয়া তাৰমানে ধৰক আমি সেইটো সময়ৰ পৰা তাৰমানে নিবনুৱাৰ সংখ্যাটো তাৰমানে কম হৈ গ'ল নিচিনা হৈছে। মানুহে যদি ভালকৈ পঢ়ি পিনি কম্পিটিটিভ এক্সামৰ প্ৰিপেৰেশ্যন কৰে তেতিয়া মানে ক'ৰবাত নহয় ক'ৰবাত ধৰক চাকৰি এটা পাই যায় আৰু। কিন্তু 2009-10 আগৰ পৰা কিন্তু ইমান তাৰমানে জববিলাক এভেইলেবল নাছিলে, বেংকৰে হওক বা চৰকাৰী চাকৰিবিলাকেই হওক, আমি গমেই নাপাওঁ ক'ত কেনেকৈ মানুহে চাকৰিত সোমাই গ'ল, আমি গমেই নাপাওঁ, তাৰমানে এডভাৰটাইজবিলাক আমি গমেই নাপাওঁ। তো তেনেকুৱা হয়, আৰু আজিকালিতো বহুত সুবিধা। আমাৰ টাইমত এতিয়া ধৰক ইণ্টাৰনেটৰ চৰ্চাটো ইমান নাছিলে, ইণ্টাৰনেট ইমান এভেইলেবল নাছিলে, আমি ধৰক এই কেফেবিলাকত গৈ গৈ পিনি ইণ্টাৰনেট হেৰি কৰোঁগৈ, চাৰ্চ কৰোঁগৈ, আমাৰ মোবাইলে ধৰক ইণ্টাৰনেটটো ইমান বেছিকৈ অহাই নাছিলে তেতিয়া।
তো সেইটো সময়ত বহুতখিনি দিগদাৰ আছিলে গম পাবৰ কাৰণে, যে ক'ৰবাত কিবা ভেকেঞ্চি ওলাইছে, গভৰ্ণমেণ্টৰ পোষ্ট ক'ৰবাত খালী আছে বা এডভাৰ্টাইজ কৰিছে, কাৰণ পেপাৰত কেতিয়াবা ক'ৰবাত এডভাৰ্টাইজ কৰি দিয়ে আৰু আমি সেই পেপাৰখন মিছ হ'ল বুলিলে একো খবৰেই নাপাওঁ, তেনেকুৱা টাইপৰ হৈ যায় আৰু। আৰু সেইটো সময়তে মই এ পি এছ চি ক্লিয়াৰ কৰা সময়তে মই আৰু এটা এক্সাম ক্লিয়াৰ কৰিছিলোঁ, আপোনাৰ এ চি বি একাউণ্টেণ্টৰ যিটো এক্সাম হয় সেইটো মই ক্লিয়াৰ কৰিছিলোঁ। তাৰপাছত আচলতে প্ৰথম মই বেংক ক্লিয়াৰ কৰিলোঁ, তাৰপাছত এ পি ডি চি এল ক্লিয়াৰ কৰিছিলোঁ, আৰু তাৰপাছতে মই এ পি এছ চি ক্লিয়াৰ কৰিলোঁ। এটা সময়তে আচলতে চব কম্পিটিটিভ এক্সামবিলাকৰ তেতিয়া পেটাৰ্ণবিলাক অলমষ্ট চেমেই থাকে, তো এটা কম্পিটিটিভ এক্সামৰ প্ৰিপেৰেশ্যন কৰিলে বুলিলে গোটেইবিলাক তাৰমানে এপিয়াৰ কৰিবৰ কাৰণে হৈ যায় তেনেকুৱা। আৰু মই দিয়াতকৈ ধৰক এতিয়া এ পি এছ চি চিলেবাছখন বহুতখিনি চেঞ্জেছ আহিলে, সেইখিনি এতিয়া মই চালেহে গম পাম কেনেকুৱা ধৰণৰ চেঞ্জেছ আহিলে, কাৰণ বস্তুটো এতিয়া একেবাৰে মোৰ চৰ্চাত নাই। যেতিয়া মোক ধৰক দৰকাৰ হৈছিলে তেতিয়া মই সেই বস্তুটোৰ ওপৰত জ্ঞানটো ৰাখিছিলোঁ, তো তেনেকুৱা ধৰণৰ হৈ যায়। তথাপিও আপোনালোকে যিহেতু এ পি এছ চি প্ৰিপেৰেশ্যনৰ ওপৰত জানিব বিচাৰিছে, মই মোৰ ফালৰ পৰা যিমানখিনি পাৰোঁ আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম। তাৰ কাৰণে খালি অকণমান কেইদিনমান ৰওক, ভণ্টি আহিলক, দুজনী একেলগে ভিডিঅ'টো বনাম, তাই জানুৱাৰী লাষ্টত আহিব, তেতিয়া আপোনালোকে হয়তো অলপ বেছিকৈ ভাল পাব বা আৰু অকণমান বেছি ইনফৰ্মেশ্যন আপোনালোকে পাব পাৰিব। তো তেনেকৈ এতিয়া মই ভাতখিনি বহাই দিলোঁ, অ' কি দালিখিনি বহাই দিলোঁ, আৰু এইফালে মই হাতী ভেকুৰীকেইটা কাটি লওঁ, তাৰে চব্জি বনিব, আকৌ বেঙেনা তেন্তে পোৰা পিটিকা বনিব। ঘৰত নাছিলোঁ যে একো বজাৰে নাছিলে, আৰু এইখিনি কিউৰি মই তাৰ পৰা কিনি আনিছোঁ অৰুণাচলৰ পৰা, চাংটি ভেলী, তাতে বহুত কিউৰি খেতি কৰে, কিন্তু আমি যিটো ছিজনত গ'লোঁ তেতিয়ালৈকে কিউৰি খেতিবিলাক মানে শুকাই গৈছে। আৰু মই কালি অফিচৰ পৰা আহোঁতে এইখিনিমান চব্জি কিনি আনিলোঁ, এইবিলাক ভেকুৰি চেকুৰি তেতিয়াই কিনা, আকৌ গ্ৰচাৰীও বজাৰ কৰি আনিছিলোঁ কালিও অনা এইখিনি, এইবিলাক আলু পিঁয়াজ চব। তো এতিয়া মই সৰু সৰুকৈ প্ৰথমতে মই এইখিনি হাতী ভেকুৰীখিনি ধুই আনিম, তাৰ পাছতহে সৰু সৰুকৈ কাটি পিনি আলুৰ লগত ফ্ৰাই কৰিম। আপোনালোকে খাই নাখায় বাৰু এই হাতী ভেকুৰীটো? এইটো কথা কৈছোঁ, হাতী ভেকুৰী বুলি কওঁ আমি জংঘলত ওলাই, আমি খাই ভাল পাওঁ। অলপ ফ্ৰাই কৰোঁ, পিঁয়াজ চিয়াজ দি পিনি, ইহঁতিও খাম খাম কৰিছে আজি, তাৰমানে মই বহুত দিনৰ পাছত আনিছোঁ, সেইকাৰণে ইহঁতৰো হেঁপাহ এটা জাগিছে মানে। এইটো মেথি পৰাঠা খালোঁ ৰাতিপুৱা, আৰু এনেকুৱা বতৰত মানে শাক পাচলিৰ বতৰত মই মেথি পৰাঠাটো খাই বিৰাট ভাল পাওঁ, এবাৰ খোৱাই হোৱা নাছিলে, এইটো ছিজনত আজিয়ে প্ৰথম খালোঁ, বহুত দেৰিকৈ ষ্টাৰ্ট কৰিছোঁ মেথি পৰাঠা খাবলৈ, আনকালে মই বহুত আগৰ পৰাই ষ্টাৰ্ট কৰোঁ, এইবাৰ সেই কিবাকিবিকৈ থাকি গ'লগৈ। আৰু আজিকালি আচলতে কণ্টিনিউ মই ভিডিঅ' দিবলৈ চেষ্টা কৰোঁ যে সেইকাৰণে মোৰ টাইম ধৰক আৰু অলপ মিলাব লগা হৈছে, আকৌ ইহঁতৰ এক্সামবিলাক আহি গৈছিলে যে মাজতে, মই মানে বজাৰেই কৰিবলৈ সময় নাপাওঁ নিচিনা হৈছিলে মাজতে এটা সময়ত, চব বজাৰ সমাৰ কৰিব লাগে, ভিডিঅ' বনাব লাগে, মন যায় যিহেতু আপোনালোকে চায়ো আছে, অফিচটোতো আছেই মেইন কামটো, আকৌ য়োগা ক্লাছবিলাক, কিন্তু ব্যস্ততাত মাজতে থাকি পিনিয়ে দেখোন মই ভাল পাওঁ, খুব বেছি একো কাম নথকাকৈ বেছি সময় মই বহি থাকিব নোৱাৰোঁ, কিবা এটা নহয় কিবা এটা কৰি থাকি ভাল লাগে, মৰম দি গৈছে কাৰণে ভিডিঅ'বিলাক বনাই আৰু বেছি ভাল লাগিছে। আৰু বহুতে আজিকালি ল'ৰা ছোৱালীবিলাকে খুব বেছি এডভান্স, আমাৰ সময়ত তেনেকুৱা নাছিলে, আমি বহুত গম নাপাইছিলোঁ কথা, আজিকালি ইণ্টাৰনেটৰ কাৰণে মানে সকলোৰে বহুত সুবিধা হৈছে, যি ইনফৰ্মেশ্যন লাগে আপোনাৰ কি বুলি কয় ইউটিউবত বা গুগলত মাৰিলে দেখোন ইনফৰ্মেশ্যন আমি পায়ে যাওঁ। এইটো যে পিটিকা কৰি খায়ো ভাল লাগে, কেইটামান থৈ দিম নেকি বেছি হ'ব নেকি, তেতিয়া সেইকেইটা নেক্সট এসাঁজ আমি পিটিকা কৰি খাব পাৰিম। এ পি এছ চি মানে আপোনাৰ ভাইভা দিয়ালৈকে চাগে সেই ডংগলটো ওলাইছিলে, আৰু ডংগল যে ওলাই লেপটপত লগালে ডংগলটো ইণ্টাৰনেট যে কানেক্ট হয়, অকণমান এনেই কৈ দিওঁ বুলি ভাবিছোঁ এ পি এছ চিৰ ওপৰত, মানে ভালকৈ ইয়াৰ ওপৰত ডিটেইল ভিডিঅ' এটা মই একদম বনামেই, কিন্তু তথাপিও বোলো অলপ এনেই কৈ দিওঁচোন। মানে আমি এনেকুৱা পৰিৱেশত ডাঙৰ হৈছিলোঁ, আমাৰ মা দেউতা মানে ইমান পঢ়া শুনা নহয় যে আমাক ভাল ধৰণে এটা সঠিক দিশত পঢ়া শুনা কৰাৰ ক্ষেত্ৰত গাইডেঞ্চ এটা দি পিনি আগবঢ়াই নিব পাৰিব। তেওঁলোকে মাত্ৰ এটা কথাই জানিছিলে যে ভালকৈ পঢ়া শুনা কৰিব লাগে, জীৱনত ভাল মানুহ হ'বৰ কাৰণে ভালকৈ পঢ়া শুনা কৰিবই লাগিব। তো সেইকাৰণে পঢ়া শুনা কৰাৰ ক্ষেত্ৰত সদায় তাৰমানে আমাক মটিভেট কৰিছিলে, পঢ়িব লাগিব পঢ়িব লাগিব, এই বস্তুটো আমাৰ মগজত মানে সোমাই গৈছিলে যে তেতিয়াহে আমি জীৱনত কিবা এটা কৰিব পাৰিম। আৰু আমিবিলাক মানে আমাৰ জেনেৰেশ্যনৰ চাগে মেক্সিমাম দেই, ভুল কোৱা হয়তো নহ'ব, কিন্তু যিমানখিনি ধৰক মোৰ লগৰ বা আমিবিলাক আমাৰ জেনেৰেশ্যনৰ মেক্সিমামে মানে আমি পঢ়িছিলোঁ কেলে চাকৰি পাবলৈ কাৰণে, কি চাকৰি নাজানো আৰু, মুঠতে চাকৰি এটা পাবৰ কাৰণে আমি পঢ়িছিলোঁ সেইটো সময়ত।
তো তেনেকুৱাখিনি তেনেকে তাৰমানে আমি ডাঙৰ হৈছিলোঁ। তো আমাৰ এতিয়া জেনেৰেশ্যনৰ লগত আজিকালি জেনেৰেশ্যনৰ আকাশ পাতল পাৰ্থক্য বুলি ক'ব লাগিব। আজিকালি এতিয়া জেনেৰেশ্যনটোৱে হয়তো অকল চাকৰি পাবৰ কাৰণে নপঢ়ে, আৰু সেইটো আচলতে অকল চাকৰি পাবলৈ পঢ়াটো শুদ্ধও নহয়, যে পঢ়ি শুনি যেনেকে তেনে চাকৰি এটা পালেই হ'ল বুলি পঢ়াটো আচলতে শুদ্ধ নহয়। আৰু আমি কিন্তু মানে তেনেকৈ পঢ়িছিলোঁ যে চাকৰি এটা পালেই হ'ল, আৰু কি চাকৰি নাজানো, কি পঢ়িছোঁ সেই পঢ়াটো এপ্লাই হ'বগেনে নহয় আমাৰ চাকৰিটোত, এইবিলাক আমি নাজানো, তেনেকুৱা আছিলে। কিন্তু আজিকালি বহুত এডভান্স হৈ গ'ল আজিকালি জেনেৰেশ্যনটো। তো আমাৰ মা দেউতা ধৰক ক্লাছ টেনলৈকে পঢ়া হিচাপত, তেওঁলোকৰ ছোৱালী হিচাপত আমি যিমানখিনি কৰিলোঁ ধৰক লাইফত, সেইখিনি মা দেউতাৰ কাৰণে বহুত, আৰু হয়তো আমাৰ কাৰণেও যথেষ্ট বুলি ক'ব লাগিব। কিন্তু আজিকালি এতিয়া ল'ৰা ছোৱালীবিলাক ধৰক দিল্লী ইউনিভাৰ্চিটিত পঢ়িবলৈ যায়, বাহিৰৰ ইউনিভাৰ্চিটিত পঢ়িবলৈ যায়, বাহিৰৰ কাণ্ট্ৰিত পঢ়িবলৈ যায়, বহুত বেছি এক্সপ'জাৰ পাই যায়, কম্পিটিটিভ এক্সামবিলাকৰ কাৰণে কেনেকৈ প্ৰিপেৰেশ্যন কৰিব লাগে সেইবিলাক সৰুৰ পৰাই শিকি যায়। আমিতো একোৱে নাজানো কম্পিটিটিভ এক্সামৰ কথা, যেতিয়া এপ্লাই কৰিছোঁ তেতিয়াহে গম পাওঁ যে অঁ এক্সামত এইবিলাক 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 আহিব, চিলেবাছখন এইখন। আমাৰ ভণ্টিৰ ক্ষেত্ৰতো সেইটো হৈছিলে, তাই যিহেতু অসমৰ ইউনিভাৰ্চিটিত পঢ়া, কম্পিটিটিভ এক্সামৰ যিখন চিলেবাছ হয় তাহাঁতৰ পাৰ্টিকুলাৰ ছাবজেক্টটোৰ, সেই চিলেবাছখনৰ মেক্সিমাম টপিক ইহঁতৰ মানে মাষ্টাৰ ডিগ্ৰীত সেইবিলাক কাভাৰেই নকৰে। কিন্তু বাহিৰৰ ইউনিভাৰ্চিটিবিলাকত কম্পিটিটিভ এক্সামৰ যিখন ধৰক চিলেবাছ থাকে পাৰ্টিকুলাৰ এটা ছাবজেক্টৰ, বাহিৰৰ ইউনিভাৰ্চিটিবিলাকত কিন্তু সেই গোটেই ছাবজেক্টবিলাক মাষ্টাৰ ডিগ্ৰী বা ডিগ্ৰীত কাভাৰ হৈ যায়। সেইকাৰণে বাহিৰৰ ইউনিভাৰ্চিটিৰ ল'ৰা ছোৱালীবিলাকৰ কাৰণে অকণমান কম্পিটিটিভ এক্সামবিলাকৰ কাৰণে প্ৰিপেয়াৰ কৰোঁতে অকণমান ইজি হৈ যায়। কিন্তু আমাৰ ধৰক ইয়াত এতিয়া অকণমান দিগদাৰ হৈ যায়, সেই আগতে ভণ্টিয়ে সেইখিনি বস্তু ফেচ কৰিছিলে। তো সেনেকুৱা বহুত কথা থাকে প্ৰিপেৰেশ্যন এক্সামৰ এটা কৰিবলৈ যাওঁতে। আৰু এ পি এছ চি টেগটো বা ইউ পি এছ চি টেগটো এতিয়া ধৰক বহুত ডাঙৰ চাকৰি অসমত, এ পি এছ চি বুলি ক'লে ধৰক অসম চৰকাৰৰ আণ্ডাৰত হায়েষ্ট জব আৰু ডাঙৰ চাকৰি, তেনে ভাৰত চৰকাৰৰ আণ্ডাৰত ধৰক ইউ পি এছ চিটো ধৰক সবচে ডাঙৰ চাকৰি, আমাৰ সিমানখিনি জ্ঞান আৰু। তো সেইটো হিচাপতে আমি দুজনীয়ে সেইটো সেই দুটা পৰীক্ষাৰ কাৰণে প্ৰিপেয়াৰ কৰিলোঁ, আৰু ভগৱানৰ কৃপাত ধৰক আমি ছাকচেছফুলো হ'লোঁ। কিন্তু আপোনালোকতো আমাৰ সমান নহয়, আমাতকৈ বহুত বেছি উন্নত আপোনালোক, সেইকাৰণে সেই হিচাপত জীৱনটো প্লেন কৰিব। তো আৰু বাকীখিনি ধৰক আমি পাছত আহিবলগীয়া বিশেষ এ পি এছ চি ইউ পি এছ চি প্ৰিপেৰেশ্যনৰ ওপৰত যিটো আমি বনাম এপিছ'ড ভণ্টিৰ লগত, তাতে একদম ডিটেইলছ শ্বেয়াৰ কৰিম। আজি জাষ্ট এনেই মই হিণ্ট এটাহে দিলোঁ। ঠিক আছে তেন্তে, এতিয়া এইখিনি কথা পাতি পাতি কাটি দিলোঁ মই, এয়া মোৰ ভেকুৰীখিনি। এতিয়া আলুও সৰু সৰুকৈ কাটি ল'ব লাগিব, এইখিনিও ফাট মেলিছে, ইয়াতে মই অকণমান পিঁয়াজ কাটি দিওঁ। অকণমান খালি এইটোৱে হিণ্ট দিলোঁ যে আপোনালোকে অকণমান সপোনবিলাক ডাঙৰ ডাঙৰ দেখক, সৰু সুৰা সপোন নেদেখিব, অকণমান ডাঙৰ ডাঙৰ সপোন দেখক আৰু সেইভাগে জীৱনত আগবাঢ়ি যাবলৈ চেষ্টা কৰক। এয়া অকণমান পিঁয়াজ কাটি দিছোঁ, তেতিয়া ভাল লাগে। অকণমান নহৰু কেফুটাও মানো, এই ধৰণে সৰু সৰুকৈ নহৰু কেফুটা মানো ইয়াতে মই কাটি দিম। ভণ্টি আহিব যে সেইকাৰণে বহুত প্ৰিপেৰেশ্যন আছে আমাৰ এতিয়া। আচলতে তাই আহিলে কিবা কিবি কেইটামান ঘৰৰ পৰা লৈ যাব পাৰিলে ভাল পায়, যিবিলাক বস্তু অসমতে পায়, যেনেকৈ ভোট জলকীয়া আচাৰ, মই অকণমান এলেহুৱা মানুহ জানেই নহয়, অলপ আচাৰ বনালোহি। এতিয়া কথাটো হৈছে বজাৰ কৰিবলৈ যাবলৈ দিগদাৰ, তাৰমানে সেইফালে চুকিডিঙি বজাৰত যাব লাগিব। এক কেজিমান অকণমান বেছিকৈ মই ভাবিছোঁ ভোট জলকীয়া লৈ আনিম, দুই তিনিটামান মই বনাই থৈ দিম বুলি ভাবিছোঁ, তেতিয়া তাই এটলিষ্ট ভোট জলকীয়াকেইটা লৈ যাব পাৰিব এবছৰৰ কাৰণে খাব পৰাকৈ। তাইনো কি খাব, তাই অকল খালি গাহৰি খাম খামকৈ আহিব আৰু, গাহৰি খাম গাহৰি খামকৈ আহে। অহা দিনাখন তাৰমানে প্ৰথম সাঁজটো তাই গাহৰি দি পিনিয়ে খায় আৰু, মই গাহৰি আনি আনো পূৰা বনাই থৈ দিওঁ, তাইও আহি চিধা গাহৰিকে খায় আৰু। আমি অলপ কমি যোৱা যেন লাগিলে আৰু অলপ পানী দি দিছোঁ দাইলখিনিত, ফেন ওলাই গৈছে অলপ, ফেনবিলাক দেখি থাকিলে বেয়া লাগে, ফেনখিনি কাঢ়ি দিওঁ অলপ, যি ফূৰ্তি পায় নহয় মাইনাহঁতে মানে আইতাকৰ ঘৰত থাকি, এইকেইদিন আইতাকৰ ঘৰত থাকি একদম ক'ব নোৱাৰা হৈ গৈছে। মানে আইতাকক ধৰক অৰ্ডাৰ দি দিলেই পাই যায় যে বস্তুবিলাক, পেহীয়েক আছে, শিৱানী আছে তাতে, তো শিৱানী থাকে কাৰণে তাৰমানে খুব ভাল আৰু, বোলে খাওঁ আজি বিৰিয়ানী দি দিলে বিৰিয়ানী বনায়, আজি খাওঁ বোলে পোলাও দি দিলে পোলাও, যি খাওঁ বুলি কয় তাকে পাই যায় যে। আমি আকৌ ধৰক তাহাঁতি ক'লেই নহ'ব, ময়ো বজাৰখন ঘৰত থাকিব লাগিব, কাৰণ বজাৰ কৰা মানুহো একেজনী, খানা বনোৱা মানুহো একেজনী,
সেইটো কাৰণে দিগদাৰ হৈ যায় অকণমান সব মিলাবলৈ কাৰণে। দেউতাক থকা হ'লে বেলেগ কথা, বোলে মই বনাম, তেওঁক বোলে বজাৰখন কৰি কে আনিবলৈ ক'লোঁ। সেনা আমি শাহুক কৈছোগৈ বোলো ত্ৰিবেণীয়ে বনাই এনেকৈ ভাল পাওঁ খায়। শাহুৱে কৈছে আমিও ভাল পাওঁ হেনো সি তেনেকৈ বনায় দালি, ঘৰলৈ গ'লে সি বনায় হেনো তেনেকৈ হৈছে আৰু দালিখিনি। ইয়াৰ পাছত মই ভাবিছোঁ ভাতটো বহাই দিম, কাৰণ চব্জিখিনি একদম গৰমে গৰমে খাই পিনি বেছি ভাল লাগিব। ধুই ল'লোঁ, এতিয়া কাটি দিওঁ। হৈ গ'ল, দাইলটো অলমষ্ট হৈ গৈছে আৰু মই এফালে আলুটো কাটি লওঁ চব্জি দিম। এই চব্জিকণ কিন্তু একেবাৰে গৰমে গৰমে খাই পিনিহে ভাল লাগে। এইকেইদিন আইতাকৰ ঘৰত পৰা মাছ মাংস খাই আহিছে নহয়, এতিয়া কৈ আছে কেইদিনমান মামা মাছ মাংস নেখাওঁ দেই। মই বোলো হ'ব, একেলেঠাৰিয়ে মাছ মাংস খালেও আমনি লাগে। এইখিনি মই ধুনীয়াকৈ কাটি ল'লোঁ চব্জি, পিঁয়াজ আৰু অকণমান জলকীয়া কেইটামান দীঘল দীঘলকৈ দি দিম, ভিতৰৰ পৰা ওলাই নোযোৱাকৈ, নহ'লে সিহঁতি খাব নোৱাৰিব বেছি জ্বলা হ'লে। যে কেকৰ ৰেচিপিটো বিচাৰিছে নহয়, বনাম দেই সোনকালে, এলেহুৱা মানুহ যে আকৌ বনাবই পৰা নাই। সঁচাকৈ টেষ্টি হয় আকৌ মই বনোৱা কেকটো, সেইকাৰণে মাইনাহঁতে থপিয়াই থপিয়াই খোৱা দেখি পিনি চবেই ভাবিছে খুব টেষ্টি হৈছে। হয় যেনিবা টেষ্টি, চবেই মানে সেইকাৰণে জানিবলৈ বিচাৰিছে। মই ভাবি আছোঁ দিম বুলি বনাই, বাটাৰ পেপাৰ আহি গ'ল দেই, বাটাৰ পেপাৰ দি পিনি ধুনীয়াকৈ বনাম, কিন্তু সেয়া মোৰ হাথিয়াৰ নাই। মই যিটো যোগাৰু ষ্টাইলত বনাওঁ তেনেকৈয়ে দেখাম আপোনালোকক, হাথিয়াৰ অনাৰ পাছত লাগিলে আকৌ দেখাম। এতিয়া বিনা হাথিয়াৰত মইনো কেনেকৈ সিহঁতক সিদিনাখন ইমান টেষ্টি বনাই খোৱালোঁ, একদম মানে অৰিজিনেলটো আপোনালোকক দেখাম। এতিয়া আৰু হাথিয়াৰ চাথিয়াৰ আনি বনাই দেখালে অৰিজিনেল নহ'ব নহয়। দি দিলোঁ অকণমান একদম ৰঙচুৱাকৈ ভাজি ল'লোঁ পিঁয়াজখিনি, এয়া ভেকুৰি, আমি এইটো কওঁ হাতী ভেকুৰি, আপোনালোকে কি বুলি কয় জনাব, খায়নে নেখায় সেয়াও জনাব। আমি বইল কৰি পিটিকা কৰি পিনিও খাওঁ। আগতে ভণ্টি সেই ডিফাম পৰি থাকোঁতে ভাঙাগড় পাহাৰৰ ওপৰত যে শ্বৰ্টকাট দি যায় নহয় জংঘলে জংঘলে পাহাৰটোৱেদি, তেতিয়া তাতে এই ভেকুৰিটো খুব পায়, লৈ লৈ আহে তেতিয়া। আমি খুব বনাই বনাই খাওঁ, ৰাজগড়ত আছিলোঁ তেতিয়া আমি, জংঘলীয়া হাতী ভেকুৰিটো তাই ছিঙি ছিঙি আনে, খুব খাওঁ। হালধি দিলোঁ, নিমখো দি দিওঁ, মানে খুব বেছি তিতা নহয়, এইটো তিতাটো কম, কিন্তু অকণমানি যে আমাৰ ঘৰুৱা যে এটা থাকে ভেকুৰি, একেবাৰে অকণমানি অকণমানি তিতা ভেকুৰি যে, তিতা ভেকুৰিটো অকণমান খাই বিৰাট ভাল পাওঁ, একদম পাবলৈ নাই আজিকালি। দেউতা আমাৰ ঘৰত সোণাৰীত আছিলে, ঢাকি দিওঁ, সিজি থাকক। আপোনাৰ লগত পুৰিবলৈ দুটা সৰু সৰুকৈ আলু ধুই লৈছোঁ, এইফালে ভাজিখিনি অলমষ্ট হৈ গ'ল, টেপটেপিয়া হ'লে বেয়া লাগে অকণমান, মই সেইটো কাৰণে মেলি মেলি যিমানখিনি পাৰোঁ শুকুৱাই ভাজিবলৈ ট্ৰাই কৰিছোঁ। আলু দুটা এখনতে দি দিওঁ, বেঙেনা আলু পিটিকাত দিবলৈ ধনিয়া কেইডালমান উলিয়াই লওঁ, ধনিয়া কেইডালমান দি দিম, পিঁয়াজ দি দিম, অকণমান আদা দিলেও মোৰ ভাল লাগে, অলপ আদা দি দিম, কেঁচা তেল দি পিনি বনাম তাৰপাছত, জলকীয়া পিঁয়াজ। সিহঁতি মানে সেই আইতাকৰ ঘৰত খাই একদম মুখত টেষ্টটো লাগি আহিছে, সেইকাৰণে খাওঁ খাওঁ কৈছে। পেহীয়েকে একদম ইহঁতি ভাল পালে বুলি ক'লে আৰু পেহীয়েকে বেলেগ ভাল পায়, একদম বনাই যোগাৰ দি থাকে, ভাল লাগিছে, ভাল পাইছা শিৱানী মানে কোনোবাই ভাল পাইছে বুলি ক'লে তাই মানে মনটো বিৰাট ভাল লাগে, ৰান্ধনি যে তাই, ৰান্ধনি মানুহৰ তেনেকুৱাই হয় ন, কিবা এটা ভাল লাগিছে বুলি ক'লে মানে কাৰোবাক খুৱাই ভাল লাগে, যেতিয়া ভাল লাগিছে বুলি কয় তাৰমানে আৰু ভালকৈ বনাই খুৱাবলৈ মন যায়, তেনেকুৱা হয়। তো অকণমান আদা দিয়ে দিওঁ নেকি, অকণ আদাও লৈ লৈছোঁ, ইহঁতি এই জলকীয়া খাব নোৱাৰিব, মা আৰু মোৰ কাৰণে বেলেগকৈ দিম, মানে গেছত আলু পোৰা নাই আজি প্ৰথম ট্ৰাই কৰিছোঁ, মানে শিৱানীক দেখিলোঁ তাই জুইতে আলু পুৰিছে, মানে এনে গেছতে আলু পুৰিছে, সেইকাৰণে জুইত পুৰিছোঁ হ'বনে নহয় গেছত। কাটা চামুচখন অকণমান এনেকৈ ফুটাই দিছোঁ, তেতিয়া হয় নেকি, চাওঁ কি হয়, কেইবাৰ ফুটালো, পিঁয়াজ আদা আৰু জলকীয়া ধনিয়া ধুই থৈ দিছোঁ কাটি খালো, কি হ'ল আই ডোণ্ট নো, নমাই দিওঁ আৰু তো বেছিয়ে ক'লা হৈ গৈছে দেখোন। বেঙেনা পোৰাত প্ৰব্লেম নাই, তথাপিও অলপ এনেকৈ ফুটাই ফুটাই দিওঁ, পিঁয়াজ নহৰু পিঁয়াজ আদা ধনিয়া কাটিলোঁ, এতিয়া আলুকেইটা ভিজিছে দেই,
গরম পুড়ি গেছে। সাকসেসফুল আলু প্রথমবার কারণে করেছো, মাক কইছো পুড়ব পারি না, মায়ে কেছে ভিডিও দেখাই দেখুন, তেও দেখেছে ইউটিউব ভিডিও। আলু হয়ে গেল, বেঙেনাটো নড়াই দিও, কাটা চামুচখনে ভাঙি দিও আলুটো, কাটা চামুচবিলাকে ভাঙিবলে ভাল আলু পিটিকাটো। খানা রেডি, ৰাতিপুৱা ভাতে খাই দিও, আইতাকৰ ঘৰত ৰাতিপুৱা ভাত খাই অহা আমাৰ অভ্যাস হৈ আছে, সেইকাৰণে আকৌ চকী ঠেলা ঠেলি কৰা নহয়, আইতা ঘৰত দেখোন নকৰা। বেঙেনা পিটিকা, ভেকুৰী চব্জি, দেউতাকৰ নিচিনা দালি আৰু ভাত দিলা নেকি আজি? আইতা ঘৰৰ নিচিনা পিটিকা বেয়া পালো নহয়, ভাল লাগিছে, মামাই বনাই দিছো যে। তেন্তে এয়া ভেকুৰী চব্জিৰ লগত আজি আমাৰ খানা, উৰা বেঙেনা আলু পিটিকা, ভেকুৰীৰ চব্জি, আৰু এয়া হৈ গৈছে বইল দালি। খাওঁ তেন্তে, বহুত ভাল পাইছা ন চানে? ঠিক আছে, আমি খাওঁ তেন্তে। উৰা জলকীয়া, উৰা এটা জলকীয়া লাগে, অ মা ইচুকে ইনুক জলকীয়া এটা লাগে হেনো। খাওঁ তেন্তে আমি ভাত। বেঙেনাটো খাই বিৰাট বেঙেনাহে হৈছো, ভেকুৰীটো খাই বৰ ভাল লাগিছে ন যা। হ'ব তেন্তে ফ্ৰেণ্ডছ, আজি ভিডিঅ'টো ইমানতে শেষ কৰিছো, আমি ভাত চাত খাই লওঁ, বাই বাই কৈ দিয়া, বাই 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 বাই। আকৌ নতুন এটা ব্লগৰ সৈতে, লং ব্লগৰ সৈতে সোনকালে লগ পাই আছো, বাই।